নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজে আপোনালোকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি আমাৰ প্ৰথমটো প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটো হৈছে যে জয় জৱান জয় কিষাণ এইটো কাৰ শ্লোক বা এই শ্লোকটো কোনে দিছিলে? ইয়াৰ উত্তৰ হৈছে লাল বাহাদুৰ শাস্ত্ৰী। মনত ৰাখিব এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকৰ এক্সামসমূহত আহিব পাৰে, সেয়েহে মই এনেধৰণৰ কুৱেশ্যনসমূহ এড কৰি দিলোঁ যে জয় জৱান জয় কিষাণৰ শ্লোকটো কোনে দিছিলে? লাল বাহাদুৰ শাস্ত্ৰীয়ে দিছিলে, মনত ৰাখিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। তাৰ পাছৰ প্ৰশ্নটো হৈছে টুকলাই চাহ গৱেষণা কেন্দ্ৰ কেতিয়া স্থাপন হৈছিল? ইয়াৰ উত্তৰ হৈছে 1911 চনত। টুকলাই চাহ গৱেষণা কেন্দ্ৰ 1911 চনত স্থাপন হৈছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 3, পৃথিৱীৰ ভিতৰত সৰ্বাধিক কপাহ উৎপাদনকাৰী দেশ কোনখন? ইয়াৰ উত্তৰ হৈছে চীন দেশ। পৃথিৱীৰ ভিতৰত সৰ্বাধিক কপাহ উৎপাদনকাৰী দেশ হৈছে চীন দেশ। নেক্সট কুৱেশ্যন নম্বৰ 4, অসমৰ ক'ত প্ৰথম মৰাপাট কল স্থাপন কৰা হৈছিল? ইয়াৰ উত্তৰ হৈছে বিজয়নগৰ। মনত ৰাখিব অসমৰ প্ৰথম বিজয়নগৰত মৰাপাট কলৰ স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 5, অসমৰ একমাত্ৰ সাৰ কাৰখানা ক'ত আছে? ইয়াৰ উত্তৰ হৈছে নামপুৰ। অসমৰ একমাত্ৰ সাৰ কাৰখানা নামপুৰত অৱস্থিত, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 6, ভাৰতৰ কোন ৰাজ্যক চেনি ভঁৰাল বুলি কোৱা হয়? ইয়াৰ উত্তৰ হৈছে কেৰেলা। ভাৰতৰ কেৰেলা ৰাজ্যক চেনি ভঁৰাল বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 7, গৰু গাখীৰত কোনটো ভিটামিনৰ পৰিমাণ বেছি? ইয়াৰ উত্তৰ হৈছে ভিটামিন এ। গৰু গাখীৰত ভিটামিন এ পৰিমাণ বেছি। নেক্সট কুৱেশ্যন নম্বৰ 8, পৃথিৱীৰ উচ্চতম শৃংগটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে মাউণ্ট এভাৰেষ্ট। পৃথিৱীৰ উচ্চতম শৃংগটোৰ নাম হৈছে মাউণ্ট এভাৰেষ্ট। এই মাউণ্ট এভাৰেষ্ট শৃংগটোৰ আপোনালোকে উচ্চতা কিমান জানেনে? ইয়াৰ উচ্চতা হৈছে 8,872 মিটাৰ। পৰীক্ষাসমূহত এনেধৰণেও আপোনালোকক আহিব পাৰে যে মাউণ্ট এভাৰেষ্টৰ উচ্চতা কিমান, তেতিয়া তাৰ উত্তৰ হ'ব 8,872 মিটাৰ। নেক্সট কুৱেশ্যন নম্বৰ 9, মেকমোহন লাইন বা ৰেখা কি? ইয়াৰ উত্তৰ হৈছে ভাৰত আৰু চীনৰ মাজত থকা আন্তঃৰাষ্ট্ৰীয় সীমাৰেখাডালক মেকমোহন লাইন বুলি কোৱা হয়। এইটো এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপোনালোকে এনেধৰণৰ প্ৰশ্নসমূহ ভালদৰে নোট ডাউন কৰি যাব, তেতিয়া আপোনালোকৰ পৰীক্ষাসমূহত ৰিভাইজ কৰিবৰ কাৰণে সহজ হ'ব। কুৱেশ্যনটো আকৌ এবাৰ ভালদৰে আপোনালোকে মন কৰক, মেকমোহন লাইন বা ৰেখা কি? ইয়াৰ উত্তৰ হৈছে ভাৰত আৰু চীনৰ মাজত থকা আন্তঃৰাষ্ট্ৰীয় সীমাডালক মেকমোহন লাইন বুলি কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 10, ভাৰত আৰু পাকিস্তানৰ মাজত থকা সীমাৰেখাডালৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ৰেড ক্লিফ। এইটো এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন যে ভাৰত আৰু পাকিস্তানৰ মাজত থকা সীমাৰেখাডালৰ নাম কি? এই সীমাৰেখাডালৰ নাম হৈছে ৰেড ক্লিফ ৰেখা, মনত ৰাখিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 11, পৃথিৱীৰ দীৰ্ঘতম মহাকাব্যখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে মহাভাৰত। পৃথিৱীৰ দীৰ্ঘতম মহাকাব্যখনৰ নাম হৈছে মহাভাৰত। আপোনালোকে যদিহে মোৰ এই ভিডিঅ'টো ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নেক্সট কুৱেশ্যন নম্বৰ 12, ভাৰতৰ প্ৰথম ইংৰাজ গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰ উত্তৰ হৈছে লৰ্ড উইলিয়াম বেণ্টিং। মনত ৰাখিব ভাৰতৰ প্ৰথম ইংৰাজ গভৰ্ণৰ জেনেৰেলজনৰ নাম হৈছে লৰ্ড উইলিয়াম বেণ্টিং। এক্সামত আপোনালোকৰ চনটো আহিব পাৰে। ইয়াৰ চন হৈছে 1833 চনত। 1833 চনত লৰ্ড উইলিয়াম বেণ্টিঙে ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল। নেক্সট কুৱেশ্যন নম্বৰ 13, স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন? ইয়াৰ উত্তৰ হৈছে লৰ্ড মাউণ্ট বেটেন। মনত ৰাখিব স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল হৈছে লৰ্ড মাউণ্ট বেটেন। তেখেতৰ চনটো হৈছে 1947 চনত। নেক্সট কুৱেশ্যন নম্বৰ 14, চুলতান মাহমুদে কেতিয়া ভাৰত আক্ৰমণ কৰিছিল? ইয়াৰ উত্তৰ হৈছে 17 বাৰ। চুলতান মাহমুদে 17 বাৰকৈ ভাৰত আক্ৰমণ কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 15, অৰ্থাৎ আমাৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। চুলতান মাহমুদে বাৰে বাৰে ভাৰত আক্ৰমণ কৰা কাৰণ কি আছিল?
ইয়াৰ উত্তৰ হৈছে ধন সম্পদেৰে ভৰ্তি সোমনাথ মন্দিৰ লুট কৰাৰ কাৰণে। চুলতান মাহমুদে ধন সম্পত্তিৰে ভৰপূৰ সোমনাথ মন্দিৰ লুটপাট কৰিবৰ কাৰণে বাৰে বাৰে ভাৰত আক্ৰমণ কৰিছিল। আজি এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদিহে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যদি চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো যদি এইটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। মই যেতিয়া এনেধৰণৰ আপডেটসমূহ আগবঢ়াওঁ যাতে পোনপ্ৰথমে আপুনি পায়। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।